নমস্কাৰ বন্ধুসকল নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2022 চনৰ অক্টোবৰ মাহৰ 29 তাৰিখ আৰু অসমীয়া কাতি মাহৰ 11 তাৰিখ। আজি শনিবাৰ, শুক্লপক্ষ চতুৰ্থী তিথি আৰু জ্যেষ্ঠা নক্ষত্ৰ। আজি জন্ম হলে জাতক জাতিকাৰ বৃশ্চিক ৰাশি, বিপ্ৰবৰ্ণ আৰু দেৱাৰীগণ হ'ব আৰু যদি আজি আদ্যায়িত হয় তেতিয়া পতিহীনা যোগ হ'ব। খাদ্যত আজি মূলা আৰু বেল নিষিদ্ধ। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মৰ পৰিৱেশত কোনো অসৎ ব্যক্তিৰ লগত যাতে আজি আপোনাৰ যিকোনো কাৰণতে বিবাদৰ সূত্ৰপাত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক। অৱশ্যে পৰিৱেশৰ বিভিন্ন দিশত সহকৰ্মী বন্ধুৰ সংযোগত আপুনি সহযোগ লাভ কৰাৰ লগতে আপুনি উপকৃত হ'ব। শিক্ষাৰ্থীয়ে পৰীক্ষা আদিৰ শুভ সংবাদ লাভ কৰিব। প্ৰতিযোগিতা আদিতো প্ৰতিভা বিকাশৰ নতুন সংযোগ লাভত আপোনাৰ আনন্দ থাকিব। নিবনুৱাৰ ভ্ৰমণৰ যোগ। কোনো বিশিষ্ট ব্যক্তিৰ লগত পৰিচয় হৈও সুখী হ'ব। প্ৰেমত এটা শ্ৰেষ্ঠতম দিন হ'ব। প্ৰিয় ব্যক্তিৰ পৰা শুভ সংবাদ লাভ কৰিব। গৃহত কোনো নতুন অতিথিৰ আগমনত গৃহক্ষোভ বৃদ্ধি পাব, কিন্তু আজি আপোনাৰ অৰ্থচিন্তা বাঢ়িব। আজি আপোনাৰ মুগা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহক বেশ ৰাশিলৈ। শাৰীৰিক দুৰ্বলতাজনিত কাৰণত যাতে কৰ্মৰ লগতে আপোনাৰ অৰ্থ ক্ষয় নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক। পৰিৱেশত শত্ৰুৰ অশান্তিয়েও আপোনাৰ মানসিক চাপ বৃদ্ধি কৰাৰ আশংকা আছে। শিক্ষাৰ্থীয়ে সফলতা লাভৰ বাবে অধিক পৰিশ্ৰম কৰিব লাগিব। আজি স্বাস্থ্যৰ প্ৰতিও আপোনাক যত্নৰ আৱশ্যক। প্ৰেমৰ ক্ষেত্ৰত পৰিৱেশ বিশেষ উন্নত নহয় যদিও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব, কিন্তু অহেতুক প্ৰিয়জনৰ লগত বিতৰ্ক নহ'বলৈ আপুনি যত্ন ল'ব লাগিব। গৃহত ধৰ্মীয় কৰ্মত অংশগ্ৰহণৰ যোগ আছে। ব্যয় বাঢ়িলেও আপোনাৰ অৰ্থচিন্তা অনুভৱ নহয়। আজি আপোনাৰ কজলা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। অকস্মাত কোনো প্ৰকাৰ আঘাতত যাতে আপুনি কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতি সাৱধানতা লওক। আজি পুৰণা ৰোগৰ আকস্মিক উত্থানত আপোনাৰ অৰ্থ ক্ষয় নহ'বলৈও আপুনি যত্ন ল'ব লাগিব। শিক্ষাত আপোনাৰ কমোন্নতি অব্যাহত ৰাখিব পাৰিব। নিবনুৱাই ভ্ৰমণ কষ্টকৰ হ'লেও বাঞ্ছিত সফলতা লাভ কৰিব পাৰিব। প্ৰেমৰ পৰিৱেশত আত্মীয় চাপ বৃদ্ধি পালেও পৰিৱেশত আনন্দও অব্যাহত থাকিব। দিনটো মধ্যম। গৃহত কোনো আত্মীয় সৌভাগ্য লাভৰ সংবাদে গৃহক্ষোভ বৃদ্ধি কৰিব। ব্যয় বাঢ়িলেও কোনো সম্পদ ক্ৰয় কৰি আপুনি আশা পূৰণ কৰিব পাৰিব। আজি আপোনাৰ বগা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ কোনো সিদ্ধান্তত অসন্তুষ্ট হৈ কোনো সহকৰ্মীৰ লগত যাতে বিতৰ্ক আদি সূত্ৰপাত নহয় তাৰ প্ৰতি আপুনি যত্ন ল'ব লাগিব। শিক্ষাৰ্থীয়েও স্বাস্থ্যজনিত কাৰণত শিক্ষাৰ পৰিৱেশ যাতে অৱনমিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক। অৰ্থ দ্ৰব্য আদি প্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব। প্ৰেমত প্ৰিয়জনৰ ওপৰত আপোনাৰ অসন্তোষ থাকিলেও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত অক্ষত থাকিব। গৃহত কোনো আপোন ব্যক্তিৰ স্বাস্থ্যই আপোনাক চিন্তাত ৰখাৰ আশংকা আছে, কিন্তু গৃহসুখ ব্যাহত নহয়। আৰ্থিক উন্নতিত আপোনাৰ সন্তুষ্টি থাকিব। আজি আপোনাৰ বগা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ সিংহ ৰাশিলৈ। কৰ্মৰ পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিলেও অকস্মাত কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। আজি স্বাস্থ্যৰ প্ৰতিও আপোনাক অধিক যত্নৰ আৱশ্যক। শিক্ষাৰ্থীয়ে প্ৰতিযোগিতা আদিত বাঞ্ছিত স্থান প্ৰাপ্তিৰ শুভ সংবাদ লাভ কৰিব। নিবনুৱাই নতুন কোনো সংযোগত সৌভাগ্যৰ আশা লাভ কৰিব পাৰিব। ভ্ৰমণতো আপোনাৰ সফলতা থাকিব। প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগত আপুনি এটা ভাল দিন পাব। আজি আপোনাৰ তীৰ্থস্থান আদি দৰ্শনৰ যোগো আছে। গৃহত আজি ব্যস্ততাৰে আপুনি দিনটো অতিক্ৰম কৰিব লগা হ'ব। ভোগ বিলাসত আপোনাৰ আজি ব্যয় বাঢ়িব। আজি আপোনাৰ ডাঠ নীলা ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কন্যা ৰাশিলৈ। পৰিৱেশত থকা বিভিন্ন প্ৰকাৰ সমস্যাই আপোনাক মানসিকভাৱে ব্যস্ত ৰখাৰ আশংকা আছে। অকস্মাত কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকাও দেখা যায়। শিক্ষাৰ্থীয়ে সফলতাৰ ক্ষেত্ৰত স্বাস্থ্যৰ দুৰ্বলতা যাতে প্ৰধান বাধা নহয় তাৰ প্ৰতি যত্ন লওক।
নিবনুৱাই মৰ্যাদাৰ প্ৰশ্ন থকা যিকোনো পৰিৱেশত প্ৰৱেশ নহ'বলৈ সাৱধানতা লোৱা আৱশ্যক। প্ৰেমত গতিশীলতা অব্যাহত থাকিব, কিন্তু আজি আত্মীয়ৰ চাপ বৃদ্ধি আপোনাৰ দুশ্চিন্তাৰ কাৰণ হ'ব পাৰে। গৃহত আত্মীয়ৰ মাংগলিক কৰ্মত আপুনি ব্যস্ত থাকিব লাগিব। আৰ্থিক উন্নতিত আপোনাৰ সন্তুষ্টি থাকিব। আজি আপোনাৰ নীলা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ তুলা ৰাশিলৈ। কৰ্মক্ষেত্ৰত আপোনাৰ পৰিশ্ৰম বাঢ়িলেও সফলতাত সুখ থাকিব, কিন্তু মতৰ পাৰ্থক্যৰ ফলত কোনো সহকৰ্মীৰ লগত বিতৰ্ক আদি নহ'বলৈও আপুনি যত্ন ল'ব লাগিব। শিক্ষাৰ্থীয়ে অকস্মাত কোনো প্ৰকাৰ আঘাত নাপাবলৈ সাৱধানতা লোৱা আৱশ্যক। সিদ্ধান্তৰ ভুলৰ বাবে প্ৰতিভা বিকাশৰ বিশেষ সুযোগ নেহেৰাবলৈও আপুনি লক্ষ্য ৰখা আৱশ্যক। প্ৰেমত পৰিৱেশ আপোনাৰ সপক্ষেই থাকিব, প্ৰিয়জনৰ পৰা শুভ সংবাদ লাভ কৰিব। গৃহত কোনো সম্পদ ক্ৰয়ত অপ্ৰয়োজনীয় ব্যয় নহ'বলৈ লক্ষ্য ৰাখক। কোনো আপোন ব্যক্তিৰ স্বাস্থ্যই অহেতুক আপোনাৰ চিন্তা বঢ়াব পাৰে। আজি আপোনাৰ বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃশ্চিক ৰাশিলৈ। কৰ্মৰ পৰিৱেশত ক্ষমতা বৃদ্ধি আৰু উচ্চ স্থান প্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব, কিন্তু এনে শুভ সংবাদ লাভৰ বাবে আপুনি দিনৰ শেষলৈ ৰ'ব লগা হ'ব পাৰে। শিক্ষাৰ পৰিৱেশো উন্নত, সকলো দিশতে আপোনাৰ কৰ্মোন্নতি আৰু বিজয় অব্যাহত থাকিব। প্ৰেমত প্ৰিয়জনৰ পৰা বাঞ্ছিত স্থান আৰু মান লাভত আপোনাৰ সন্তুষ্টি থাকিব, দিনটো আপোনাৰ পক্ষত থাকিব। গৃহত কোনো সামাজিক অনুষ্ঠানত আপুনি আজি নেতৃত্বৰ দায়িত্ব পালন কৰিব লগা হ'ব পাৰে। আৰ্থিক উন্নতিত আপোনাৰ সন্তুষ্টি থাকিব, কিন্তু আপোনাৰ আজি ব্যয় বাঢ়িব। আজি আপোনাৰ মুগা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ ধনুৰাশিলৈ। পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিলেও বিভিন্ন ব্যক্তিগত সমস্যাৰ ফলত আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। আজি আপোনাৰ মানসিক ব্যস্ততা বাঢ়িব। শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত বিফল নহ'বলৈ প্ৰচেষ্টা বঢ়াওক। অসৎ বন্ধুৰ লগত বিবাদ আদি নহ'বলৈও আজি আপুনি যত্ন ল'ব লাগিব। নিবনুৱাৰ ভ্ৰমণত ব্যয় বাঢ়িব। প্ৰেমত যদিও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব, তথাপিও কোনো কাৰণত প্ৰিয়জনৰ লগত বিতৰ্ক আদি নহ'বলৈ আপুনি যত্নও ল'ব লাগিব। গৃহ অৰ্থ সমস্যা সমাধানৰ বাবে শ্ৰেষ্ঠ বন্ধুৰ ওচৰত আপুনি প্ৰতিশ্ৰুতিবদ্ধ হ'ব পাৰে। কোনো ধৰ্মীয় কৰ্মত আপোনাৰ অংশগ্ৰহণৰ যোগ আছে। আজি আপোনাৰ বগা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। পুৰণা ৰোগৰ অশান্তিৰ লগতে অকস্মাত কোনো প্ৰকাৰ আঘাতত আপোনাৰ কৰ্ম পৰিৱৰ্তন নহ'বলৈ সাৱধানতাৰ প্ৰয়োজন। শিক্ষাত কমনতি থাকিলেও কোনো ক্ষেত্ৰত বিফলতা নাহিবলৈ আপুনি নিজৰ প্ৰচেষ্টা বঢ়াব লাগিব। নিবনুৱাক বিভিন্ন সময়ত আজি অৰ্থকষ্টই আমনি কৰাৰ আশংকা আছে। প্ৰেমত মতৰ পাৰ্থক্যৰ ফলত প্ৰিয় ব্যক্তিৰ লগত যাতে বিতৰ্কৰ সূত্ৰপাত নহয় তাৰ বাবে যত্ন লওক। গৃহত বিশেষ কোনো সমস্যা সমাধানৰ বাবে আপোনাৰ ওপৰত পাৰিবাৰিক চাপ বৃদ্ধিৰ যুগ, যাৰ ফলত আজি আপোনাৰ ব্যয় বাঢ়িব। আজি আপোনাৰ কফি ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ কুম্ভ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত ক্ষমতা আৰু উচ্চ স্থান লাভত আপোনাৰ বহুদিনীয়া আশা পূৰণৰ যোগ আছে, কিন্তু আজি পৰিৱেশত আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব। শিক্ষাৰ্থীক স্বাস্থ্যৰ প্ৰতি যত্নৰ আৱশ্যক যদিও সুনাম অৰ্জনৰ কোনো সুযোগ লাভ কৰি আপুনি উৎসাহিত হ'ব পাৰিব। প্ৰেমত প্ৰিয়জনৰ পৰা শুভ সংবাদ লাভ কৰিব। বিবাহ সংযোগীৰ বাবেও আজি এটা ভাল দিন হ'ব। গৃহত প্ৰৱাসী আত্মীয়ৰ সৌভাগ্যৰ সংবাদে গৃহসুখ বৃদ্ধি কৰিব। আৰ্থিক উন্নতিটো আপোনাৰ সন্তুষ্টি থাকিব। সন্তানৰ উন্নতিৰ বাবে আজি আপোনাৰ ব্যয় বাঢ়িব। আপোনাৰ আজি হালধীয়া ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু কজলা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ বহুদিনীয়া পৰিশ্ৰম আৰু কৰ্তব্যপৰায়ণতাৰ আজি প্ৰকৃত মৰ্যাদা লাভৰ যোগ আছে। উচ্চ স্থান আৰু ক্ষমতা লাভত আপোনাৰ আশা পূৰণ হ'ব। শিক্ষাত উন্নতি অব্যাহত থকাৰ লগতে প্ৰতিযোগিতামূলক ক্ষেত্ৰতো আজি আপোনাৰ প্ৰতিভাৰ স্বীকৃতি লাভৰ যোগ আছে। সুনাম বৃদ্ধিত আপোনাৰ আনন্দ থাকিব। নিবনুৱাই কোনো সামাজিক অনুষ্ঠানত আজি নেতৃত্ব দায়িত্ব পালন কৰিব লগা হ'ব। প্ৰেমত কোনো কাৰণত আপোনাৰ ওপৰত আত্মীয় চাপ বাঢ়িব পাৰে, যদিও পৰিৱেশত গতিশীলতাও অব্যাহত থাকিব, কিন্তু স্বাস্থ্যৰ প্ৰতি আপোনাক যত্নৰ আৱশ্যক। গৃহত ধৰ্মীয় কৰ্ম আয়োজনৰ যোগ, ইয়াত ব্যস্ততাৰে দিনটো আপুনি অতিক্ৰম কৰিব লগা হ'ব। যিকোনো পৰিৱেশতে আজি আপুনি চোৰৰ পৰা সাৱধানতা ল'ব লাগিব। আপোনাৰ আজি বগা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব।
শেষত নবগ্রহ এষ্ট্ৰলজিকেল চেণ্টাৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰে যেন, তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায় দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12টা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।